রাজ্যত 15 সেপ্টেম্বৰৰ পৰা এ ডি আৰ ই তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে অসম চৰকাৰে। জিলা প্ৰশাসনলৈ প্ৰেৰণ কৰিছে পৰীক্ষাৰ জাননী। এই উপলক্ষে ধেমাজি জিলা প্ৰশাসনে আজি জিলাখনত হ'ব লগা এ ডি আৰ ই তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ আগতীয়াকৈ সতৰ্ক জাৰি কৰি এক সংবাদমেল সম্বোধন কৰে। ধেমাজি জিলা আয়ুক্ত অংকুৰ ভৰালীয়ে সংবাদমেলত জানিবলৈ দিয়া মতে ধেমাজি জিলাখনত 37টা পৰীক্ষা কেন্দ্ৰত 34,000 পৰীক্ষাৰ্থীয়ে অৱতীৰ্ণ হ'ব। কেন্দ্ৰসমূহত প্ৰশিক্ষণপ্ৰাপ্ত বিদ্যালয়সমূহৰ মুৰব্বীৰ লগতে দুজন ছুপাৰভাইজিং অফিচাৰ, চৰকাৰী গেজেটেড অফিচাৰ নিয়োগ কৰা হ'ব। পৰীক্ষা কেন্দ্ৰলৈ নিব নোৱাৰিব মোবাইল ফোন বা অন্যান্য যন্ত্ৰ সামগ্ৰী। পৰীক্ষা কেন্দ্ৰৰ ওচৰে পাজৰে নিষেধাজ্ঞা থাকিব ভাৰতীয় 144 ধাৰা। তাৰোপৰি পৰীক্ষা পাতিবৰ বাবে এইবাৰ অসম চৰকাৰৰ নতুনকৈ আইন প্ৰৱৰ্তন কৰা বিধি বলবৎ কৰা হ'ব বুলি জানিবলৈ দিয়ে। যিয়ে পৰীক্ষাস্থলীত অসৎ উপায় অৱলম্বন কৰে তাৰ বিধি অনুযায়ী দণ্ডনীয় আৰু কাৰাদণ্ড হ'ব। পৰীক্ষা আৰম্ভ 20 মিনিটৰ পিছত সোমাবলৈ দিয়া নহ'ব কোনো পৰীক্ষাৰ্থীক। এইবাৰ ধেমাজি জিলাত মহিলাৰ বাবে 18টা মহিলা পৰীক্ষা কেন্দ্ৰৰ ব্যৱস্থা কৰিছে। এই প্ৰেছ মিটটোলৈ আমাৰ সাংবাদিক বন্ধুসকলক আদৰণি জনাইছোঁ। আমাৰ আজি এইটো বিশেষভাৱে আপোনালোকক মাতিলোঁ, আমাৰ যিটো আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন এ ডি আৰ ই, সেইটো এটা যথেষ্ট ডাঙৰ পৰীক্ষা, অহা 15 তাৰিখে আছে, 15 ছেপ্টেম্বৰ দেওবাৰে 3টা তাৰিখত হ'ব, 15 ছেপ্টেম্বৰত হ'ব, আৰু তাৰপিছত 29 ছেপ্টেম্বৰ, আকৌ তাৰপিছত 27 অক্টোবৰ, 3টা তাৰিখত হ'ব। আমি ধেমাজি জিলাৰ যিখিনি আমাৰ প্ৰস্তুতি বা যি ধৰণৰ ৰিলেটেড কথা সেইখিনি আপোনালোকক জনাই দিব বিচাৰিছোঁ। আমাৰ জিলাত প্ৰায় 34,000 কেণ্ডিডেট অহা 15 তাৰিখে এপিয়াৰ হ'ব, আৰু আমাৰ মুঠ জিলাখনত 77টা আমাৰ পৰীক্ষা কেন্দ্ৰ হৈছে, আৰু ইতিমধ্যে আমাৰ প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰৰে যি অধ্যক্ষ বা হেড, তেওঁলোকৰ আমাৰ প্ৰশিক্ষণ হৈ গৈছে, আৰু প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰৰ বাবে দুজনকৈ ছুপাৰভাইজিং অফিচাৰ দিয়া হৈছে। এজন ছুপাৰভাইজিং অফিচাৰ এডমিনিষ্ট্ৰেশ্যন, যিটো আমাৰ চৰকাৰী গেজেটেড বিষয়া, আৰু তাৰ লগতে এজন ছুপাৰভাইজিং অফিচাৰ একাডেমিক, যিটো ইন্সপেক্টৰ অফ স্কুলছৰ ফালৰ পৰা দিয়া আছে। তেওঁলোক হয়তো কোনোবা মহাবিদ্যালয়ৰ প্ৰবক্তা বা বেলেগ এখন বিদ্যালয়ৰ হেড তেনেকুৱা, আৰু লগতে আমাৰ সকলোখিনি চেণ্টাৰৰ যিবিলাক ইনভিজিলেটৰ হ'ব তেওঁলোকৰো প্ৰশিক্ষণ হৈছে। আমাৰ যিখিনি ইনষ্ট্ৰাকশ্যন আছে কেণ্ডিডেটসকলৰ কাৰণে সেইখিনি তেওঁলোকক দিয়া হৈছে, আৰু লগতে আমাৰ কেণ্ডিডেটসকলে মোবাইল ফোন আনিব নোৱাৰিব বিশেষভাৱে, সেই কথাখিনি আমি আপোনালোকৰ যোগেদি জনাব বিচাৰিছোঁ। আৰু মোবাইল ফোন আনিলে সেইটো থোৱাৰ দায়িত্ব তেওঁলোকৰ নিজৰ হ'ব, আমাৰ ফালৰ পৰা কেণ্ডিডেটৰ কোনো ধৰণৰ ফোন থোৱাৰ দায়িত্ব নাথাকিব। আৰু আমি ইতিমধ্যে প্ৰত্যেকটো পৰীক্ষা চেণ্টাৰৰ ওচৰে পাজৰে যিখিনি নিষেধাজ্ঞা, আগৰ যিটো আমাৰ 144 ধাৰা বুলি কওঁ ক্ৰিমিনেল প্ৰচিডিঅ' ক'ডত, এতিয়া যিহেতু ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা BNSS বুলি কয়, তাৰ আমাৰ 163 ধাৰা মতে সেই ধৰণৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে। আৰু নতুন এখন আইন অসম চৰকাৰে আনিছে, এখন হ'ল দি আসাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ ইন ৰিক্ৰুটমেণ্ট এক্ট 2024। আৰু সেই একখনৰ মতে যদি কোনোবাই অসৎ উপায় অৱলম্বন কৰে বা পৰীক্ষা চলোৱাৰ লগত জড়িত ইনভিজিলেটৰে হওক, চেণ্টাৰ ইনচাৰ্জে হওক, বা যিকোনো পৰীক্ষা চলোৱাৰ লগত জড়িত ব্যক্তিয়েও যদি এইটো ক্ষেত্ৰত সহযোগ কৰে, তেতিয়াও এই আইনখনৰ অধীনত যথেষ্টখিনি ব্যৱস্থা ল'ব পৰা যাব, গ্ৰেপ্তাৰ কৰিব পৰা যাব, আৰু তেওঁলোকৰ কেণ্ডিডেটৰ ক্ষেত্ৰত 3 বছৰলৈকে কাৰাদণ্ড, 1,00,000 টকাৰ জৰিমনা আছে, আৰু বাকী পৰীক্ষা চলোৱা লোক হ'লে কাৰাদণ্ডৰ সময়ো বেছি আৰু তেনেকৈ ফাইনৰ পৰিমাণো বেছি। আমাৰ সকলোখিনি কুৱেশ্যন পেপাৰ বা যিখিনি আমাৰ যাৱতীয় বস্তু সেইখিনি আমাৰ আহি পাইছে, আৰু আমি ইয়াত আমাৰ চেণ্ট্ৰেল ষ্ট্ৰং ৰুম আছে, ইয়াৰ পৰাই আমাৰ পৰীক্ষাৰ দিনাই ৰাতিপুৱা সেই গোটেইখিনি ডেছপাচ হ'ব, আৰু যিসকল কেণ্ডিডেট তেওঁলোকে যাতে আপোনালোকৰ যোগেদি, মই এইটোৱে জনাব বিচাৰোঁ, তেওঁলোকে যাতে নিৰ্দিষ্ট সময়ৰ ভিতৰত
নিজৰ পৰীক্ষা কেন্দ্ৰত গৈ পাইগৈ কাৰণ পৰীক্ষা কেন্দ্ৰ মিনিমাম এঘণ্টাৰ আগতে সোমাবলৈ আমি দিম আৰু পৰীক্ষা আৰম্ভ হোৱাৰ 20 মিনিটৰ পিছত গেট বন্ধ কৰি দিয়া হ'ব তাৰপিছত সোমাব নোৱাৰিম আমি জনাব বিচাৰিছোঁ যে পৰীক্ষা এই যিটো অহা 15 ছেপ্টেম্বৰ এই পৰীক্ষাটো ৰাতিপুৱা 10:30 বজাৰ পৰা 1:30 বজালৈকে 3 ঘণ্টা আৰু গতিকে কেণ্ডিডেটসকল চেণ্টাৰৰ ভিতৰত আমাৰ তাৰ এঘণ্টাৰ আগতে সোমাবলৈ দিয়া হ'ব কিন্তু হলৰ ভিতৰত আধা ঘণ্টাৰ আগতেহে সোমাবলৈ দিয়া হ'ব আৰু মই যিহেতু ইতিমধ্যে ক'লোঁ যে পৰীক্ষা আৰম্ভ হোৱাৰ 20 মিনিটৰ পিছত অৰ্থাৰ 10:30 আৰম্ভ হ'লে 10:50ৰ পিছত যদি কোনো কেণ্ডিডেট আহি পায় তেওঁলোকে সোমাব নোৱাৰিব পৰীক্ষা কেন্দ্ৰত গতিকে এইখিনি আমাৰ সতৰ্কতামূলক ব্যৱস্থা প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰতে আৰক্ষী মোতায়েন কৰা হৈছে আৰু আমাৰ 18টা এনেকুৱা চেণ্টাৰ আছে য'ত অকল মহিলা কেণ্ডিডেট তাত পুৰুষ কেণ্ডিডেট নাই তো সেইধৰণে তাত মহিলা আৰক্ষীৰ ব্যৱস্থা কৰা হৈছে আৰু জিলা প্ৰশাসনে সকলো ধৰণৰ প্ৰস্তুতি আমাৰ ইনস্পেক্টৰ স্কুলছ আৰু প্ৰশাসন যন্ত্ৰৰ লগত জড়িত সকলো বিষয়া ইয়াৰ লগত জড়িত হৈছে ধন্যবাদ ব্যুরো রিপোর্ট অসম টুডে।